আশা কৰোঁ আপোনালোকে সকলোৱে ভালে কুশলে আছে। আজি আমি আহিছোঁ এটা নতুন ছেশ্যনলৈ অফ ৰাইট স্মাৰ্ট এণ্ড যোনসকল কেণ্ডিডেটছে মেইনলি এই ভিডিঅ'টো অলৰেডি চাইছে বা মোৰ বাকী প্লেলিষ্টৰ ভিডিঅ' চাইছে তেওঁলোকে গম পায় যে আমি মেইনলি কি কৰোঁ ৰাইট স্মাৰ্টত। যদি নাপায় মই অলৰেডি ব্ৰিফলি আপোনালোকক ডিছকাছ কৰিবলৈ বিচাৰিছোঁ যে এই ছেশ্যনটোত মেইনলি আমি এটা মেইনছৰ অফিচিয়েল PYQ ডিছকাছ কৰিম। সেই PYQটোৰ যোনটো বেকগ্ৰাউণ্ড টপিক হয় আমি সেইটো আণ্ডাৰষ্টেণ্ড কৰিম, এজ ৱেল এজ সেই টপিকটোৰ লগত আমি ৰেডিমেড ইণ্ট্ৰ এণ্ড কনক্লুজন আমি প্ৰিপেয়াৰ কৰিম, এজ ৱেল এজ আমি এটা প্ৰপাৰ এনচাৰ এটা আমি ষ্ট্ৰাকচাৰ কৰিম। চ' আজিৰ আমাৰ টপিকটো হৈছে চিপকো মুভমেণ্ট। চিপকো মুভমেণ্ট আমাৰ এটা এনেকুৱা টপিক হৈছে যোনটো আপোনালোকে GS1টো পঢ়ে, ৰাইট? কিন্তু এই টপিকটো যদি আপোনালোকে চাই, এই ভিডিঅ'টো যদি আপোনালোকে চাই আছে, আই কেন গেৰাণ্টি ইউ যে আপুনি এই ছেশ্যনটো শেষ হোৱালৈকে টপিকটো ইমানকেইটা ডাইমেনশ্যনত আপোনালোকে পঢ়িব যে এই টপিকটোৰ ইম্পৰ্টেঞ্চ, এই টপিকটোৰ আপুনি বেনিফিট নট অনলি ইন GS, আপুনি GS1টো এনচাৰ লিখিব পাৰিবই, বাট লগতে আপোনালোকে এথিক্স বা এছে তেনেকুৱা ধৰণৰ পেপাৰতো আপোনালোকে এই টপিকটোৰ এক্সাম্পল বা এনিকডট আপোনালোকে প্লেচ কৰিব পাৰিব। আপোনাৰ বহু ধৰণৰ আপোনালোকৰ ভেলু এডিশ্যন প্ৰভাইড কৰা হ'ব ইন দিছ ছেশ্যন। লগতে এনেকুৱা ধৰণৰ এনভাইৰনমেণ্ট ৰিলেটেড টপিক যদি আহে, ফৰ এক্সাম্পল নৰ্মদা বচাও আন্দোলনৰ ওপৰত যদি টপিক আহে, লেটছ চে, বা আমাৰ কাৰেণ্ট এফেয়াৰ্ছত যদি যোনটো আমাৰ টপিক ঘূৰি আছে, ৰাইট, আমাৰ চিতা আন্দোলন, নৰ্মদা বচাও আন্দোলন হৈ গ'ল বা আমাৰ যোনটো চিতা আন্দোলন হৈ গ'ল। চ' এনেকুৱা ধৰণৰ টপিকৰ ওপৰত কুৱেশ্যন অহাৰ চান্স বহুত হাই প্ৰবেবিলিটি আছে। চ' ইন কেছ যদি এনেকুৱা ধৰণৰ টপিকৰ ওপৰত কুৱেশ্যন আহে, তেনেহ'লে আপোনালোকৰ সেনেকুৱা ধৰণৰ কুৱেশ্যন এড্ৰেছ কৰা যোনটো কেপাচিটি সেইটো বহুত বেছি ইম্প্ৰুভ হৈ যাব ইন দ্য মেইনছ এক্সামিনেশ্যন। চ' আই হোপ যে আপোনালোকে ছেশ্যনটো ভাল পাব। চ' উইদাউট ডুইং মাছ দিলে লেট আছ কণ্টিনিউ দিছ ছেশ্যন। থেংক ইউ। PYQটো হৈছে GS1ৰ কুৱেশ্যন নম্বৰ 2। কুৱেশ্যনটো হৈছে যে ট্ৰেচ দ্য নেচাৰ এণ্ড কোৰ্চ অফ দ্য চিপকো মুভমেণ্ট। চ' মেইন টপিকটো হৈছে আমাৰ চিপকো মুভমেণ্টৰ ওপৰত, ঠিক আছে। এণ্ড তাৰে আমাক সুধিছে যে চিপকো মুভমেণ্টৰ নেচাৰ কেনেকুৱা আছিলে, দেন কোৰ্চ মানে মুভমেণ্টটো কেনেকৈ ইভলভ হ'ল, মুভমেণ্টটোৰ কি আমাৰ ট্ৰেক ৰেকৰ্ড আছিলে, ডেট মিনছ মুভমেণ্টটো কেনেকৈ ষ্টাৰ্ট হ'ল, মুভমেণ্টটো কেনেকৈ হ'ল, কেনেকৈ এক্সপাণ্ড হ'ল, ক'ত হ'ল, কোনটো টাইমত হ'ল, মেইনলি আমাক সেই টাইম লাইনটো সুধিছে আণ্ডাৰ দ্য ডাইমেনশ্যন অফ কোৰ্চ। দেন নেক্সট পাৰ্টটো আছে যে হোৱাট আৰ দ্য আদাৰ ডাইমেনশ্যনছ, ডেট মিনছ তাৰ বাহিৰে বেলেগ ডাইমেনশ্যন আছিলে বিচাইডছ এনভাইৰনমেণ্ট। ডেট মিনছ চিপকো মুভমেণ্ট যোনটো হয় এইটো মেজৰলি আমাৰ এটা এনভাইৰনমেণ্টেল মুভমেণ্ট হয়, বাট আমাক কুৱেশ্যনটোত সুধিছে যে আমি অলৰেডি গম পাওঁ যে এনভাইৰনমেণ্টেল মুভমেণ্ট হয়, বাট তাৰ বাহিৰে বেলেগ আৰু কেনেকুৱা ধৰণৰ ডাইমেনশ্যন ৰিলেটেড আছিলে মুভমেণ্টৰ লগত। চ' ইয়াতে আমি এটা মাল্টি ডাইমেনশ্যনেল এনচাৰ লিখিব লাগিব আৰু কুৱেশ্যনটো মেইনলি হৈছে আমাৰ 10 মাৰ্কছৰ। চ' 10 মাৰ্কছৰ হ'লে আমি গম পাওঁ যে উই উইল গেট 2 পেজ টু এনচাৰ দিছ কুৱেশ্যন। চ' 2 পেজ যদি পাওঁ আমি বহুত বেছি স্পেচ নাপাম, হয়নে? আমি বহুত বেছি কনচাইজ মেনাৰত আমি এনচাৰটো লিখিব লাগিব। চ' বিফৰ জাম্পিং টু এনচাৰ আমি চাওঁ যে এই কুৱেশ্যনটো মেইনলি আমাৰ চিলেবাছৰ কোনটো পাৰ্টৰ পৰা সোধা হৈছে, ৰাইট, চিলেবাছ মেপিং। চ' আমি যদি চাওঁ আমাৰ GS1ৰ যোনটো আমাৰ হিষ্ট্ৰী এণ্ডাৰত পষ্ট ইণ্ডিপেণ্ডেঞ্চ পাৰ্ট আছে, সেই পষ্ট ইণ্ডিপেণ্ডেঞ্চ পাৰ্টত আমি এই কুৱেশ্যনটো আমি তাতে পুট আপ কৰিব পাৰোঁ, বা যোনটো আমাৰ GS1ত ইণ্ডিয়ান ছ'চাইটি পেপাৰ আছে, ইণ্ডিয়ান ছ'চাইটিত আমি মেইনলি চাব পাৰোঁ যে ৰোল অফ ওমেন এট দ্য গ্ৰাছৰুট মবিলাইজেশ্যন। এই থিমটোৰ আণ্ডাৰটো আমি মেইনলি কুৱেশ্যনটো আমি প্লেচ কৰিব পাৰোঁ, ৰাইট। চ' লেটছ ষ্টাৰ্ট দ্য টপিক। চ' টপিকটো হৈছে চিপকো মুভমেণ্ট। এতিয়া চিপকো মুভমেণ্ট মেইনলি কি হয়, যোনবোৰ মানুহে এই চিপকো ৱৰ্ডটোৰ লিটেৰেল মিনিং গম পায়। চিপকো মানে হৈছে যেতিয়া আমি কিবা এটা বস্তু, কিবা এজন মানুহৰ লগত বা কিবা এটা বস্তুত আমি যেতিয়া চিপকি যাওঁ, যেতিয়া আমি আঠা লাগি ধৰোঁ, যেতিয়া আমি লগ হৈ যাওঁ, ৰাইট। লিটেৰেল মিনিংটো হৈছে টু ক্লিং বা টু হাগ, অ'কে। ইয়াতে আপোনালোকে এই ছবিখনত মেইনলি দেখা পাই আছে, ফটোখনত, যে কেনেকৈ গাৰৱাল হিমালয়ৰ মানুহবোৰে কেনেকৈ তেওঁলোকে গছবোৰক তেওঁলোকে আঁকোৱালি লৈছে, তেওঁলোকে কেনেকৈ গছক হাগ কৰি লৈছে চ' ডেট মানুহবোৰে গছ কাটিব নোৱাৰে। এইটোকে মেইনলি কোৱা হয় চিপকো বুলি, বিকজ তেওঁলোকে গছৰ লগত চিপকি গৈছে, হয়নে? চ' এইটো কি এনেকুৱা ধৰণৰ মুভমেণ্ট আছিলে, মুভমেণ্টটো মেইনলি আছিলে আমাৰ গ্ৰাছৰুট লেভেলত নন ভায়লেণ্ট মুভমেণ্ট, মেইনলি ফ'কাছ অন এনভাইৰনমেণ্ট, ৰাইট। মুভমেণ্টটো ক'ত হৈছিলে আমাৰ হৈছিলে গাৰৱাল হিমালয়ছ ইন 1970s। ত' হিমালয়ত আমাৰ 1970ৰ টাইমত আমাৰ এই মুভমেণ্টটো হৈছিলে। মুভমেণ্টৰ ফেমাছ এপিছড আছিলে আমাৰ ৰেইনি এপিছড বুলি এটা কোৱা হয়, য'ত মেইনলি বহুত ধৰণৰ মানুহ, স্পেচিয়েলি ওমেন, তেওঁলোকে আহি কিনে গছবোৰক এনেকৈ প্ৰটেক্ট কৰি ৰাখিছিলে, ৰাইট। ইম্পৰ্টেণ্ট লিডাৰ আছিলে আমাৰ কোন, গৌৰী দেৱী
এণ্ড আমাৰ সুন্দৰলাল বাহুগুণাই মেইনলি তেওঁ আমাৰ এই মুভমেণ্টটোক এটা নেশ্যনেল ৰূপ দিবলৈ ট্ৰাই কৰিছিলে এণ্ড তেওঁলোকে মেইনলি এডভকেট কৰি আছিলে ফৰ ফৰেষ্ট কনজাৰ্ভেশ্যন চ' মুভমেণ্টটো মেইনলি আমাৰ কণ্টেক্সটো আছিলে এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যনৰ ওপৰত বা ফৰেষ্ট কনজাৰ্ভেশ্যনৰ ওপৰত ক'ত হৈ আছিলে আমাৰ মুভমেণ্টটো হৈ আছিলে ইন দ্য হিমালয়াছ গাঢ়ৱাল হিমালয়াছত কেতিয়া হৈ আছিলে 1970s এণ্ড ইম্পৰ্টেণ্ট লিডাৰ আছিলে আমাৰ গৌৰা দেৱী এণ্ড সুন্দৰলাল বাহুগুণা চ' আমি এইখিনি ফেক্টছ আমাৰ কাৰণে এনাফ টু ষ্টাৰ্ট দ্য এনচাৰ যদি আমি এনচাৰটো আমি ইন্ট্ৰডাকশ্যন লিখিব লাগে আমি এইখিনি ফেক্টছ যদি আমি গম পাওঁ উই কেন ষ্টাৰ্ট দ্য এনচাৰ আৰু আমাৰ ইন্ট্ৰডাকশ্যনটো বহুত বেছি কনচাইজ এণ্ড বহুত বেছি টু দ্য পইণ্ট হ'ব ঠিক আছে চ' আমি এইটো চাই লওঁ যে মুভমেণ্টটো মেইনলি ষ্টাৰ্ট কিয় হ'ল বেকগ্ৰাউণ্ডটো চাই লওঁ মুভমেণ্টটোৰ অ'কে চ' যেতিয়া আমাৰ মেইনলি ব্ৰিটিছ গভৰ্ণমেণ্ট আছিলে বা তাৰপিছত যোনবোৰ আমাৰ আফটাৰ ইণ্ডিপেণ্ডেঞ্চ গভৰ্ণমেণ্ট ফৰ্ম হৈছিলে মেইনলি কি কৰিছিলে তেওঁলোকে আমাৰ ফৰেষ্ট বহুত এক্সপ্লইট কৰিবলৈ ট্ৰাই কৰি আছিলে কমাৰ্চিয়েলাইজেশ্যন এণ্ড এক্সপ্লইটেটিভ ফৰেষ্ট পলিচিছ ডেট মিনছ তেওঁলোকে মেইনলি এনেকুৱা ধৰণৰ ফৰেষ্টৰ পলিচিছ বনাইছিলে ৰুলছ বনাইছিলে যোনবোৰ থ্ৰুৰে তেওঁলোকে এনভাইৰনমেণ্টটো তেওঁলোকে এক্সপ্লইট কৰি আছিলে মানে এনভাইৰনমেণ্টত যিমান ৰিচোৰ্চ আছে তেওঁলোকে অভাৰ ইউজ কৰি আছিলে ঠিক আছে আৰু তেওঁলোকে ফৰেষ্টৰ ইউজ বহুত বেছি কমাৰ্চিয়েল নেচাৰত কৰি আছিলে কলনিয়েল এৰা কমাৰ্চিয়েল ফৰেষ্ট্ৰি কণ্টিনিউ ইনটু দ্য পষ্ট ইণ্ডিপেণ্ডেঞ্চ চ' যোনটো আমাৰ ফৰেষ্ট এক্সপ্লইটেশ্যন আছিলে ডিউৰিং দ্য ব্ৰিটিছ টাইম সেইটো আমাৰ ছেইম কণ্টিনিউ হৈছিলে ইন দ্য পষ্ট ইণ্ডিপেণ্ডেঞ্চ পিৰিয়ড দেন ফৰেষ্টৰ মেইনলি ভিউড প্ৰাইমেৰিলি এজ এ চ'ৰ্চেছ অফ টিম্বাৰ ৰেভিনিউ এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰ মেটেৰিয়েলছ চ' যিহেতু আমাৰ কাণ্ট্ৰিটো মেইনলি গ্ৰ' কৰি আছিলে সেইটো টাইমত বহুত বেছি হাই ৰিকুৱাৰমেণ্ট আছিলে অফ আমাৰ কাঠ ইণ্ডাষ্ট্ৰীৰ কাৰণে যোনবোৰ ৰ মেটেৰিয়েলছ লাগে সেইবোৰ মেইনলি আমি জংঘলৰ পৰা পোৱা গৈছিলে ফৰেষ্টৰ পৰা পোৱা গৈছিলে চ' সেইটো ৰিকুৱাৰমেণ্টটো ফুলফিল কৰিবলৈ আমাৰ ফৰেষ্টটো বহুত আমাৰ কমাৰ্চিয়েল লেভেলত এক্সপ্লইট কৰা হৈ গৈ আছিলে লাইভলিহুড ডিপেণ্ডেঞ্চ এণ্ড ৰিচোৰ্চ ইনচিকিউৰিটি আমি গম পাওঁ যোনবোৰ আমাৰ ৰুৰেল এৰিয়াত বা যোনবোৰ আমাৰ পাহাৰী এৰিয়াত যোনবোৰ মানুহ থাকে ছ'চাইটি থাকে কমিউনিটি থাকে তেওঁলোকে বহুত বেছি নিজৰ লাইফটো উইথ দ্য এনভাইৰনমেণ্ট বা উইথ দ্য ফৰেষ্টৰ লগত তেওঁলোকে মেইনলি চিংক হৈ কিনে নিজৰ লাইফষ্টাইলটো তেওঁলোকে লিভ কৰে তেওঁলোকৰ লাইভলিহুডটো বহুত বেছি ফৰেষ্টৰ লগত এলাইন থাকে এনভাইৰনমেণ্টৰ লগত এলাইন থাকে চ' যেতিয়া এক্সপ্লইটেশ্যন বেছি হৈ গ'ল যোনবোৰ তাৰ লোকেল কমিউনিটি আছে তেওঁলোকৰ লাইভলিহুডটো হেম্পাৰ হৈ গ'ল বিকজ দে ৱেৰ ভেৰি মাছ ডিপেণ্ডেণ্ট হেভিলি ডিপেণ্ডেণ্ট অন দ্য ফৰেষ্ট চ' যোনবোৰ তেওঁলোকৰ জীৱিকা হৈ গ'ল ফিউৱেল উড ফডাৰ ফুড মেডিচিন স্মল টিম্বাৰ এণ্ড আদাৰ নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ এইবোৰৰ ওপৰত তেওঁলোকে বহুত বেছি ডিপেণ্ডেণ্ট আছিলে চ' তেওঁলোকৰ লাইভলিহুডটো কি হ'ল ছাবচিষ্টেঞ্চ লাইভলিহুডটো মেইনলি তেওঁলোকৰ থ্ৰেটেন হৈ যাবলৈ ধৰিলে দেন আমি যদি চাওঁ ইক'লজিকেল ডিগ্ৰেডেশ্যন এতিয়া আমি গম পাওঁ আমাৰ যোনটো হিমালয়াছ এৰিয়াছ হয় ডেট ইজ অলছ' ওৱান অফ দ্য বায়'ডাইভাৰ্চিটি হটস্পটৰ এৰিয়া হয় চ' তাতে মেইনলি কি হ'ল ইক'চিষ্টেমটো বহুত বেছি ফ্ৰেজাইল হয় ডেট মিনছ সৰু সুৰা কিবা চেঞ্জ আহিলেও সেই ইক'চিষ্টেমটো বহুত বেছি ডেষ্ট্ৰাকটিভ মেনাৰত ৰিয়েক্ট কৰিব পাৰে যাৰ বাবে কি হয় ইক'লজিকেল বেলেঞ্চটো হেম্পাৰ হয় চ' আমি যেতিয়া বহুত বেছি আমি ফৰেষ্টৰ পৰা গছ গছনি কাটিম বা ৰিচোৰ্চ আমি এক্সট্ৰেক্ট কৰিম মেইনলি আল্টিমেটলি কি হ'ব আমাৰ ছইল ইৰ'জন হ'ব লেণ্ডশ্লাইড হ'ব ফ্লাড হ'ব বায়'ডাইভাৰ্চিটি লছ হ'ব বা ৱাটাৰৰ যোনবোৰ চ'ৰ্চ আছে সেইবোৰ ডিপ্লিট হ'ব ফ্ল'ৰা এণ্ড ফ'নাৰ ওপৰত ইম্পেক্ট হ'ব চ' সেনেকৈ আমাৰ 1970ত আমাৰ এটা স্পেচিফিক ইভেণ্ট আলাকানন্দা ফ্লাডজো হৈছিলে যাৰ বাবে মেইনলি ইভেণ্টটো আৰু বেছি ট্ৰিগাৰ হৈ পৰিল দেন আমি যদি চাওঁ জেণ্ডাৰ্ড ইম্পেক্ট অফ দ্য এনভাইৰনমেণ্টেল ডিগ্ৰেডেশ্যন এতিয়া জেণ্ডাৰ্ড ইম্পেক্ট কেনেকৈ বিকজ আমি গম পাওঁ যে যোনবোৰ পাহাৰী এৰিয়া বা ৰুৰেল লাইভলিহুডত থকা কমিউনিটি হয় মানুহ হয় তেওঁলোকৰ যোনবোৰ স্পেচিফিকেলি যোনবোৰ ঘৰৰ ৱমেন হয় যোনবোৰ তেওঁলোকৰ ঘৰৰ ফিমেল হেড হয় তেওঁলোকে বহুত বেছি ইন চিংক থাকে উইথ দ্য নেচাৰ বিকজ যোনবোৰ জংঘলত যাই কিনে ফৰেষ্ট প্ৰডিউচ কালেক্ট কৰা কাম হৈ গ'ল ৰাইট বা তোমাৰ গৰু ছাগলী তেনেকুৱা যেতিয়া ঘাঁহ চৰাবলৈ লৈ যোৱা কাম হৈ গ'ল এইবোৰ মেইনলি ৱমেনে লিড কৰে চ' তেওঁলোকৰ যোনটো লাইভলিহুড আছিলে সেইটো হেম্পাৰ হৈ গ'ল ডিক্লাইনিং ফৰেষ্ট ৰিচোৰ্চেছ ইনক্ৰিজ দ্য ডিষ্টেঞ্চ টাইম এণ্ড ফিজিকেল বাৰ্ডেন অফ ৰিচোৰ্চ কালেকশ্যন য'ত তেওঁলোকৰ যোনটো মেইন কাম আছিলে যে ওলাই যাই কিনে জংঘলৰ পৰা এইবোৰ বস্তু কালেক্ট কৰা তেওঁলোকৰ কাৰণে বেছি ডিফিকাল্ট হৈ গ'ল বিকজ ৰিচোৰ্চ স্কেৰচিটি আছিলে দেন কমিউনিটি ৰাইটছ লোকেল পাৰ্টিচিপেশ্যন এণ্ড গান্ধীয়ান মবিলাইজেশ্যন দ্য মুভমেণ্ট ৰিফ্লেক্টেড ডিমাণ্ডছ অফ কমিউনিটি পাৰ্টিচিপেশ্যন equitable resource governance and decentralization definitely and existing traditions of Gandhian satyagraha non-violence and collective action provided the ideological and organizational basis so amar junte movement asile completely amar non-violence principle upor based asile so he karone ami to Gandhian touch ra dekhibole paru so ita ami ahu question to loi mainly asile question component asile etu asile nature of the movement je movement kenekwa dhor nature asile
আমি অলৰেডি এইখিনি পইণ্ট যেতিয়া আমি পঢ়িলোঁ ইয়াতে আমি মুভমেণ্টৰ নেচাৰৰ বিষয়ে অলপ আইডিয়া পাই গৈছোঁ এজ ৱেল এজ আমি যেতিয়া ডেফিনেশ্যনটো পঢ়োঁ আমি ডেফিনেশ্যনটো গম পাওঁ যে মুভমেণ্টটো আমাৰ নন ভায়লেণ্ট ইন নেচাৰ আছিলে ঠিক আছে গ্ৰাছ ৰুট লেভেলত হৈছিলে মুভমেণ্টটো আছিলে কিহৰ ওপৰত এনভাইৰনমেণ্টৰ ওপৰত এণ্ড হৈছিলে আমাৰ গাৰৱাল হিমালয়াজত চ' আমি ইণ্ট্ৰডাকশ্যনতে অলপ আমি আইডিয়া প্ৰেজেণ্ট কৰিছোঁ যে আমাৰ মুভমেণ্টৰ নেচাৰ কেনেকুৱা আছিলে বাট আমি এতিয়া ইন ডিটেইল অলপ আমি চাবলৈ ট্ৰাই কৰিম চ' নেচাৰ অফ দ্য মুভমেণ্ট গ্ৰাছ ৰুট এণ্ড কমিউনিটি বেছড মুভমেণ্ট চ' ডেফিনেটলি মুভমেণ্টটো আমাৰ গ্ৰাছ ৰুট লেভেলত হৈ আছিলে emerged from forest dependent Himalayan communities reflecting people's ownership of ecological concerns emphasize community participation local ecological knowledge and decentralized resource governance যোনবোৰ words মই এনেকৈ মেইনলি হাইলাইট কৰি দিছোঁ আপোনালোকে এইবোৰ এজ আ কিৱৰ্ড হিচাপে আপোনালোকৰ এক্সামত ইউজ কৰিব পাৰে বিকজ যেতিয়া আপোনালোকে মেইনছত এনচাৰ লিখিব আপোনালোকে বহুত ক্ৰিস্প টু দ্য পইণ্ট লিখিব লাগিব বহুত বেছি আপোনালোকে বহলাই লিখিব নোৱাৰে চ' যেতিয়া আপোনালোকে এনেকুৱা কিৱৰ্ড ইউজ কৰিব আপোনালোকৰ এনচাৰটো বহুত বেছি এনৰিচড হৈ উঠিব চ' বহুত কম ৱৰ্ডছত আপোনালোকে বহুত বেছি কথা কৈ পেলাব বাই ইউজিং দিছ কিৱৰ্ডছ নন ভায়লেণ্ট এণ্ড গান্ধীয়ান মুভমেণ্ট এডপ্টেড সত্যাগ্ৰহ চ' তেওঁলোকে ফৰেষ্ট কাট হোৱাৰ পৰা ৰখাবৰ কাৰণে তেওঁলোকে যাই কিনে মানুহক মাৰপিট কৰা নাছিলে বা তেওঁলোকে ভায়লেঞ্চৰ ইউজ কৰা নাছিলে মেইনলি তেওঁলোকে নন ভায়লেণ্ট মিনছত তেওঁলোকে ৰেজিষ্ট কৰিছিলে কেনেকৈ ৰেজিষ্ট কৰিছিলে গছক হাগ কৰি কিনে তেওঁলোকে ৰেজিষ্ট কৰিছিলে ৰাইট বাই হাগিং দ্য ট্ৰিজ দে মেইনলি গেভ দ্য চিম্বল অফ মৰেল ৰেজিষ্টেঞ্চ দেন এইটো কোৰ্ট আপোনালোকে ইউজ কৰিব পাৰে যে মৰেল ফ'ৰ্চ অভাৰ ফিজিকেল ফ'ৰ্চ তেওঁলোকে কেনেকৈ মৰেল ফ'ৰ্চক বেছি প্ৰায়ৰিটি দিছিলে অভাৰ দ্য ফিজিকেল ফ'ৰ্চ ওমেন লেড এনভাইৰনমেণ্ট ৰাইট আমাৰ এই যোনটো ইভেণ্ট হয় আমি এটা ওমেন লেড মুভমেণ্ট বুলি ক'ব পাৰোঁ কিয় বিকজ গৌৰা দেৱী এণ্ড দ্য ওমেন অফ ৰেনী তেওঁ মেইনলি মবিলাইজ কৰিছিলে ফৰ দিছ প্ৰটেকশ্যন দেন আমি ইয়াতে এনেকুৱা ধৰণৰ কিৱৰ্ড ইউজ কৰিব পাৰোঁ যে ইট ইজ আ এক্সাম্পল অফ ইক' ফেমিনিজিম যেনেকুৱা আমাৰ অসমত মেইনলি পূৰ্ণিমা দেৱী বৰ্মন মেমে কৰি আছে তেনেকুৱা আমি এক্সাম্পল দিব পাৰোঁ চিপকো মুভমেণ্টৰ ৰাইট আৰু এনেকুৱা ধৰণৰ টপিক মেইনলি নট অনলি আপোনালোকৰ GS-ত হেল্প কৰিব বাট এজ ৱেল এজ আপোনালোকে যদি এই টপিকটো ভালকৈ পঢ়ে ক্লিয়াৰ থাকে আপোনালোকৰ এথিক্স পেপাৰ আপোনালোকৰ এছে পেপাৰ তাতেও আপোনালোকে ইউজ কৰিব পাৰে ইন দ্য ফৰ্ম অফ এক্সাম্পলছ এণ্ড এনিকডটছ লাইভলিহুড চেণ্টাৰ্ড এনভাইৰনমেণ্টেলিজিম তো অলৰেডি মই ডিছকাছ কৰিছোঁ যে কেনেকৈ তেওঁলোকৰ লাইভলিহুডটো মেইনলি ডিপেণ্ডেণ্ট হৈ আছিলে বা চেণ্টাৰ্ড হৈ আছিলে এৰাউণ্ড দ্য এনভাইৰনমেণ্ট ৰাইট চ' তেওঁলোকৰ ইক'লজিটোৱে মেইনলি এজ এ ফাউণ্ডেশ্যন বা পিলাৰ আছিলে অফ ইকনমি দেন ইক'লজিকেল জাষ্টিছ এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট মুভমেণ্ট তেওঁলোকে অপ'জ কৰিছিলে কমাৰ্চিয়েল ডিফৰেশ্যন কিয় কৰিছিলে বিকজ তেওঁলোকে গম পায় যে এনেকৈ যদি আমি ফৰেষ্ট এক্সপ্লইট কৰোঁ তেনেহ'লে এইটো বহুত বেছি লং টাৰ্মৰ কাৰণে আমাৰ ছাষ্টেইনেবল নহ'ব বা এইটোৰ কাৰণে আমাৰ কি হ'ব ইণ্টাৰ জেনেৰেশ্যনেল ইকুইটি নাথাকিব ফৰ এক্সাম্পল ডেট মিনছ প্ৰেজেণ্ট লেভেল বা প্ৰেজেণ্ট জেনেৰেশ্যনে তেওঁলোকে বেনিফিট পাব পাৰে বাট ফৰ ফিউচাৰ জেনেৰেশ্যনছ সেইবোৰ ফৰেষ্টবোৰ নোহোৱা হৈ যাব বিকজ আমাৰ যিমান নেচাৰেল ৰিচৰ্চ হয় সেইবোৰ আমাৰ বহুত বেছি স্কেৰ্চ হয় চ' ইয়াতে মেইনলি এটা ইনফ'গ্ৰাফিক ৱেত আপোনালোকক প্ৰেজেণ্ট কৰা আছে যে কেনেকৈ আমাৰ টাইমলাইন বা কৰ্চটো ডিচাইড কৰা হৈছিলে অফ দ্য চিপকো মুভমেণ্ট প্ৰথমতে কেনেকুৱা আৰ্লি প্ৰটেষ্ট হৈছিলে দেন গৌৰা দেৱী কেনেকৈ আমাৰ ৰেনী ইনচিডেণ্টটো কৰিছিলে ডেট আফটাৰ ডেট আমাৰ এই মুভমেণ্টটো কেনেকৈ আমাৰ নেশ্যনেল লেভেলত স্প্ৰেড হৈ পৰিল আণ্ডাৰ দ্য সুন্দৰলাল বহুগুণা দেন আমি পিছৰলৈকে 1980s আমি গভৰ্ণমেণ্ট কেনেকৈ আমি এইটো ৰিকগনাইজ কৰিছিলে বা ইণ্টাৰনেশ্যনেল লেভেলৰ নিউজ পেপাৰ্ছে কেনেকৈ ৰিকগনাইজ কৰিছিলে এইটোৰ বিষয়ে আমি ডিছকাছ কৰিম ইন দ্য আপকামিং শ্লাইডছ চ' আমি যদি ইয়াৰে কৰ্চটো চাওঁ যে মানে টাইমলাইনটো কেনেকুৱা আছিলে চ' একদম ষ্টাৰ্টিঙত আমি মেইনলি চাওঁ 1960s বা 1970s ভিতৰত আমাৰ চন্দ্ৰপ্ৰসাদ ভট্ট নামৰ মানুহ এজনে তেওঁ এটা অৰ্গেনাইজেশ্যন এষ্টাব্লিছ কৰিছিলে নাম আছিলে DGSS অ'কে ইন 1964 অৰ্গেনাইজেশ্যনটোৰ নাম আছিলে আমাৰ দশোলি গ্ৰাম স্বৰাজ্য সংঘ আৰু সেই অৰ্গেনাইজেশ্যনটোৰ মেইন অবজেক্টিভ আছিলে যে কেনেকৈ তেওঁলোকে লোকেল এমপ্লয়মেণ্ট কমিউনিটি কণ্ট্ৰল এণ্ড ছাষ্টেইনেবল ইউজ এইবোৰৰ ওপৰত তেওঁলোকৰ মেইনলি এজেণ্ডা আছিলে তেওঁলোকে এইবোৰৰ কাৰণে ৰাইটছৰ কাৰণে তেওঁলোকে কাম কৰিছিলে তেওঁলোকে অলছ' কমাৰ্চিয়েল এক্সপ্ল'টেশ্যন অফ ফৰেষ্টৰ বিষয়ে তেওঁলোকে মেইনলি প্ৰটেষ্ট কৰিছিলে দেন মণ্ডল ৰেজিষ্টেঞ্চ ভিলেজাৰ্ছ এট মণ্ডল ইন চামোলি ৰেজিষ্টাৰ্ড দ্য এল'কেশ্যন অফ ফৰেষ্ট চ' যেতিয়া মেইনলি সেই গাঁওখনৰ চামোলি এৰিয়াৰ যেতিয়া ফৰেষ্টখিনি মেইনলি কমাৰ্চিয়েল ইউজৰ কাৰণে এল'কেট হ'ব যায় আছিলে সেই মণ্ডল গাঁৱৰ মানুহবোৰে বহুত বেছি প্ৰটেষ্ট কৰিছিলে ঠিক আছে বাট প্ৰটেষ্টটো বহুত বেছি আমাৰ নন ভায়লেণ্ট নেচাৰৰ আছিলে নন ভায়লেণ্ট ৰেজিষ্টেঞ্চ আছিলে
ৰেনী এপিছড এণ্ড ওমেন লিডাৰশ্বিপ চ' ৰেনীত এটা ইম্পৰ্টেণ্ট এপিছড হৈছিলে য'ত মেইনলি আমাৰ ওমেন লিডাৰ গৌৰা দেৱী তেওঁ এটা লিডাৰশ্বিপ ৰোল প্লে কৰিছিলে ৰেনী ভিলেজত মেইনলি কি হৈছিলে যে 26 মাৰ্চ 1974ত বহুতো কণ্ট্ৰেক্টাৰ্ছ আহি কিনে তেওঁলোকে গছ কাটিবলৈ ট্ৰাই কৰিছিলে ইন দ্য ৰেনী ভিলেজ আৰু সেই গছ কাটিবলৈ আহোঁতে গৌৰা দেৱীত তেওঁ কি কৰিছিলে মেইনলি তেওঁ যাই কিনে যোনবোৰ মানুহ কাটিবলৈ আহিছিলে তেওঁলোকক কনফ্ৰণ্ট কৰিছিলে এজ ৱেল এজ তেওঁ যাই কিনে গছবোৰক হাগ কৰি থাকিছিলে যাৰ বাবে কি হৈছিলে কণ্ট্ৰেক্টাৰ্ছবোৰে বা লগাৰ্ছবোৰে আহি কিনে কাটিব নোৱাৰিছিলে চ' আল্টিমেটলি ইট বিকেম আ ট্ৰী হাগিং সত্যাগ্ৰহ গছবোৰক তেওঁলোকে হাগ কৰি কিনে প্ৰিভেণ্ট কৰিছিলে কাট ডাউন হোৱাৰ পৰা এক্সপানশ্যন ইন টু ৱাইডাৰ এনভাইৰমেণ্টেল মুভমেণ্ট এণ্ড আল্টিমেটলি কি হ'ল আণ্ডাৰ দ্য গাইডেন্স অফ দ্য লিডাৰ সুন্দৰলাল বহুগুণা আমাৰ এই মুভমেণ্টটো এটা বহুত বেছি নেশ্যনেল লেভেলত ৰিকগনিশ্যন পালে এণ্ড যোনটো মুভমেণ্ট অকল ইণ্ডিভিজুৱেল লগিঙৰ ওপৰত আছিলে সেইটো যাই কিনে ব্ৰডাৰ কনচাৰ্ণ বা যোনটো অভাৰভিউ মেইন কনচাৰ্ণ আছিলে ডিফৰেষ্টেশ্যন বা ইকলজিকেল ডিগ্ৰেডেশ্যন সেইটোৰ ওপৰত মেইনলি আহি পৰিলে চ' এটা লাইমলাইট পাবলৈ সক্ষম হ'ল দেন নেশ্যনেলাইজেশ্যন অফ দ্য ইকলজিকেল মেছেজ 1970s and 1980s Bahuguna's activism transformed Chipko from a local forest rights struggle into a wider environmental discourse. So, juntu movement mainly eta okol local area ba individual dispute opora jai thoi mainly ki hoy gol eta national level recognition pabole hokkom hol. Ultimately ki hol amar ecology is a permanent economy namor তেওঁ এটা শ্লোগান দিছিলে চ' এনেকুৱা ধৰণৰ শ্লোগান এনেকুৱা ধৰণৰ কোট আপোনালোকে যদি এনচাৰৰ কনক্লুজনত লিখে বা আপোনালোকে যদি এনচাৰৰ পইণ্টৰ মাজত ঠিক আছে এনেকৈ ইনভাৰ্টেড কমাজৰ ভিতৰত লিখে ইট উইল গিভ আ ভেৰি গুড ইম্প্ৰেশ্যন অন দ্য এক্সামিনাৰ তেওঁ গম পাব যে আপুনি টপিকটো ইন ডেপ্থ পঢ়িছে ৰাইট আপোনাৰ নলেজ আছে যে একচুৱেলি সুন্দৰলাল বহুগুণা ছাৰে একচুৱেলি কৈছিলে কি কেনেকুৱা ধৰণৰ শ্লোগান দিছিলে চ' এনেকুৱা ধৰণৰ আপোনালোকে ভেলুৱেশ্যন কৰিলে আপোনালোকে ডেফিনেটলি আপোনালোকে ইন এভৰি কুৱেশ্যন আপোনালোকে +1 মাৰ্কছ পাবলৈ ডেফিনেটলি আপোনালোকে সক্ষম হ'ব দেট ইজ মাই এছুৰেঞ্চ পলিচি ৰেছপন্স growing environmental and political pressure contribute to the 1980 decision to prohibit green felling so ultimately যেহেতু event to বহুত বেছি হাইলাইট হ'ব ধৰিলে লাইমলাইট আহিব ধৰিলে so ultimately উত্তৰ প্ৰদেশৰ গভৰ্ণমেণ্টে গছ কাটাৰ পৰা 15 বছৰলৈকে তেওঁলোকে বাধা দিবলগীয়া হ'ল ৰাইট so এতিয়া আমি চাম কোৱেশ্চনটো যোনটো আমাৰ নেক্সট ডাইমেনশ্যন আছিল যোনটো কোৱা হৈছে আমাৰ ডাইমেনশ্যনছ বিয়ণ্ড এনভাইৰনমেণ্ট ৰাইট ডাইমেনশ্যনছ বিয়ণ্ড এনভাইৰনমেণ্ট দ্যাট মিন্স এনভাইৰনমেণ্টৰ বাহিৰেও এই আমাৰ মুভমেণ্টটো কি বেলেগ ডাইমেনশ্যনত ইম্পৰ্টেণ্ট ৰোল প্লে কৰে প্ৰথমটো হৈছে আমাৰ লাইভলিহুড আৰু ইকনমিক ইকনমিক ডাইমেনশ্যন কিয় বিকজ যোনবোৰ আমাৰ তাতে ভিলেজ কমিউনিটি আছিলে ৰুৰেল কমিউনিটি আছিলে তেওঁলোকৰ যোনটো লাইভলিহুড ইট ৱাজ মেইনলি ডিপেণ্ডেণ্ট অন দ্য ফৰেষ্ট চ' যদি ফৰেষ্ট নোহোৱা হৈ যায় তেওঁলোকৰ লাইভলিহুডটো কি হ'ব মেইনলি ইণ্টাৰাপ্ট হৈ যাব ফ্ৰম ফৰেষ্ট এজ কমাৰ্চিয়েল কমডিটিজ ইট বিকেম আ কমাৰ্চিয়েলাইজেশ্যন অফ কমনছ চ' আপোনালোকে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট কোটছ আপোনালোকে প্ৰেজেণ্ট কৰিব পাৰে ইন দ্য এক্সাম দেন আমি যদি চাওঁ ওমেন্স এম্পাৱাৰমেণ্ট ইক'ফেমিনিজিম কিয় ইক'ফেমিনিজিম বিকজ ইট ৱাজ আ মেইনলি ওমেন লেড মুভমেণ্ট কোন ওমেন আছিলে আমাৰ গৌৰা দেৱী ইম্পৰ্টেণ্ট ওমেন আছিলে ইয়াৰ পৰা আমি মেইনলি কি গম পাওঁ যে যেতিয়াই কিবা এটা এনভাইৰনমেণ্টত চেঞ্জ হয় এনভাইৰনমেণ্ট ডিগ্ৰেড হয় বা এনভাইৰনমেণ্টত কিবা এটা নেগেটিভ ইম্পেক্ট পৰে তাৰ কাৰণে যোনটো কষ্ট হয় যোনটো ইম্পেক্ট হয় সেই ইম্পেক্টটো ফিমেলবোৰে বেছিকৈ ফেচ কৰিব লগা হ'ব পাৰে বা সেই ইম্পেক্টটো ইকুৱেল নহয় অন দ্য বহুত জেণ্ডাৰ্ছ মেলৰ কাৰণে ইম্পেক্ট বেছি হ'ব পাৰে ফিমেলৰ কাৰণে বেছি হ'ব পাৰে ৰাইট চ' সেই ইম্পেক্টটো ছেম নহয় ছ'চিয়েল জাষ্টিছ এণ্ড ইকুইটি পলিটিক্স অফ ৰিচ'ৰ্চ ডিষ্ট্ৰিবিউশ্যন আমি মেইনলি কি দেখি আছিলোঁ যে যোনবোৰ কণ্ট্ৰেক্টাৰ্ছ যোনবোৰ গভৰ্ণমেণ্ট বা যোনবোৰ লগাৰ্ছে গছ গছনি কাটি আছিলে তেওঁলোকে মেইনলি কি কৰি আছিলে নেচাৰৰ পৰা ৰিচ'ৰ্চ এক্সট্ৰেক্ট কৰি আছিলে এক্সট্ৰেক্ট কৰি কিনে তেওঁলোকে যোনবোৰ বেনিফিটছ হয় তাৰে যোনবোৰ পইচা হয় যোনবোৰ গ্ৰ'থ হয় সেইবোৰে তেওঁলোকে নিজৰ কিছুমান কমিউনিটিৰ মাজত ৰাখি আছিলে আল্টিমেটলি তেওঁলোকে কৰি আছিলে যোনবোৰ বেনিফিট হয় তেওঁলোকে প্ৰাইভেটাইজ কৰি আছিলে আৰু যোনবোৰ এনভাইৰনমেণ্টেল কষ্ট হয় ডেট মিনছ এনভাইৰনমেণ্টেল যোনবোৰ ইম্পেক্ট হয় সেইবোৰ ছ'চিয়েলাইজ কৰি দিছিল ডেট মিনছ যেতিয়া গছ গছনি কাটিব তাৰ পৰা যোনবোৰ পইচা পাব যোনবোৰ লাভ পাব সেইবোৰ কিছুমান স্পেচিফিক ছেকশ্যন অফ মানুহে পাব বাট যেতিয়া গছ গছনিবোৰ কটা যাব যেতিয়া আমাৰ জংঘলবোৰ কটা যাব জংঘলৰ যেতিয়া ৰিচ'ৰ্চবোৰ এক্সপ্লইট হ'ব সেইটো যোনটো নেগেটিভ ইম্পেক্ট হয় আল্টিমেটলি কোনে বিয়াৰ কৰিব লাগে আমাৰ যোনবোৰ ৰুৰেল কমিউনিটি হৈছে বা যোনবোৰ আমাৰ ফৰেষ্ট কমিউনিটি হৈছে তেওঁলোকে মেইনলি বিয়াৰ আপ কৰিব লাগে দেন গভৰ্নেন্স এণ্ড ডিচেন্ট্ৰেলাইজেশ্যন
from state control to community stewardship. That means কেনেকৈ আমি কমিউনিটি লেভেলত আমি নিজে একশ্যন ল'ব পাৰোঁ আমি যদি সদায় গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ডেণ্ট হৈ থাকোঁ যে গভৰ্ণমেণ্টৰ পৰা টপ ডাউন এপ্ৰ'চ আহিব যে গভৰ্ণমেণ্টে কিবা কৰিব তেনেহ'লে উই উইল অলৱেজ বি ডিপেণ্ডেণ্ট আমি নিজৰ মতে আমি নিজে ইণ্ডিভিজুৱেল লেভেলত আমি কিছুমান একশ্যনছ ল'ব লাগিব চ' আমি ডিপেণ্ডেণ্ট হৈ নাথাকোঁ এনি টাইম আমি এটা এথিকেল ডাইমেনশ্যনো দিব পাৰোঁ এথিকেল ডাইমেনশ্যন কেনেকৈ বিকজ তেওঁলোকে নন ভাইলেণ্ট মিনছত তেওঁলোকে প্ৰটেষ্ট কৰিছিলে তেওঁলোকে মৰেল ফ'ৰ্চৰ ওপৰত বেছি ফ'কাছ দিছিলে দেন পলিটিকেল ফ'ৰ্চ বা পলিটিকেল পাৱাৰ বা ফিজিকেল পাৱাৰৰ ওপৰত তেওঁলোকে ইমপ্লিমেণ্ট কৰিছিলে আমাৰ গান্ধীয়ান ফিলচফি লাইক সত্যাগ্ৰহ আহিংসা মৰেল পাৰ্চুৱেশ্যনৰ ওপৰত তেওঁলোকে বেছি ফ'কাছ কৰিছিলে পলিটিকেল ডাইমেনশ্যন গ্ৰাছৰুট ডেম'ক্ৰেচি ইন দ্য একশ্যন কেনেকৈ আমাৰ এই ইভেণ্টটো গ্ৰাছৰুট লেভেলত ইমপ্লিমেণ্ট হৈছিলে কেনেকৈ বটম আপ মবিলাইজেশ্যন ইমপ্লিমেণ্ট কৰিছিলে ৰেডাৰ দেন টপ ডাউন এপ্ৰ'চ ইণ্টাৰজেনেৰেশ্যনেল জাষ্টিছ ৰাইটছ অফ future generations. So intergenerational justice mainly কি হয় যেতিয়া আমাৰ প্ৰেজেণ্ট জেনেৰেশ্যনে যদি যিমান ৰিচোৰ্চ আছে সব যদি আমি এইটো জেনেৰেশ্যনতে আমি যদি ইউজ কৰি শেষ কৰি দিওঁ এক্সপ্লইট কৰি দিওঁ যোনবোৰ আমাৰ আহিবলগীয়া জেনেৰেশ্যন আছে তেওঁলোকে মেইনলি নেচাৰৰ যোনবোৰ বেনিফিটছ হয় সেইবোৰ তেওঁলোকে ল'ব নোৱাৰিব আৰু আল্টিমেটলি যোনটো ক্লাইমেট চেঞ্জৰ যোনটো কষ্ট হয় তেওঁলোকে ফেচ কৰিব লাগিব চ' ইয়াতে আমি ইণ্টাৰজেনেৰেশ্যনেল জাষ্টিছৰ ওপৰতো লিখিব পাৰোঁ যে ৰাইটছ অফ দ্য ফিউচাৰ জেনেৰেশ্যনছ The movement implicitly challenged the short-term resource extraction that could compromise the ecological foundations available to the future generations. So, এইকেইটা mainly আমাৰ points আছিলে in the given slides যে কেনেকৈ আমি by using this notes আমি এই কুৱেশ্যনটো বহুত ভালকৈ এড্ৰেছ কৰিব পাৰোঁ যে মুভমেণ্টৰ নেচাৰ কেনেকুৱা আছিলে মুভমেণ্টৰ কোৰ্চ কেনেকুৱা আছিলে এণ্ড আল্টিমেটলি এনভাইৰনমেণ্টৰ বাহিৰেও কেনেকুৱা ধৰণৰ ডাইমেনশ্যনত এই মুভমেণ্টটো ইম্পেক্ট কৰে চ' এনেকুৱা কুৱেশ্যন আপোনালোকৰ আৰু আহিবলগীয়া চান্সেছ আছে ফৰ এক্সাম্পল আপোনালোকৰ যোনটো নৰ্মদা আন্দোলন হৈ গ'ল বা ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ্ছত যোনটো আছে আমাৰ চিতা আন্দোলন চ' এনেকুৱা ধৰণৰ যোনবোৰ পইণ্টছ হয় আপোনালোকে দেখিব পাৰে ইন দ্য এক্সাম নৰ্মদা আন্দোলন হৈ গ'ল চিতা আন্দোলন হৈ গ'ল আৰু আপোনালোকে যদি এই টপিকটোৰ নোটছৰ পৰা আপোনালোকে যদি ভালকৈ ভেলুৱেশ্যন কৰিবলৈ পাৰে ডেট মিনছ ইম্পৰ্টেঞ্চ হৈ গ'ল বা যোনবোৰ ডাইমেনশ্যনছ হৈ গ'ল আপোনালোকে এনভাইৰনমেণ্ট ৰিলেটেড যেনেকুৱাই কুৱেশ্যন নাহক কিয় আপোনালোকে মেইনলি ইউজ কৰিব পাৰিব ইউটিলাইজ কৰিব পাৰিব আৰু আপোনালোকে এটা ভাল এনচাৰ লিখিব পাৰিব য'ত মেইনলি আপোনালোকে +1 মাৰ্কছ ফ্ৰম ইয়াৰ কম্পিটিশ্যন স্ক'ৰ কৰিবলৈ আপোনালোকে সক্ষম হ'ব চ' এই ক্লাছটোৰ যোনখিনি মেইনলি ভেলু এডিশ্যন নোটছ হয় মোৰ টেলিগ্ৰাম চেনেলত প্ৰভাইড কৰি দিয়া হ'ব ডিজ আৰ দ্য ভেলু এডিশ্যন নোটছ য'ত মেইনলি ক্লাছ নোটছখিনি ছামাৰাইজ কৰি কিনে ইম্পৰ্টেণ্ট পইণ্টছবোৰ দিয়া আছে এণ্ড এইখিনি মেইনলি মোৰ টেলিগ্ৰাম চেনেলত প্ৰভাইড কৰা হ'ব আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো আপোনালোকে এইটো স্কেন কৰিব পাৰে টু জইন দিছ টেলিগ্ৰাম চেনেল বা আপোনালোকে এইটো চাৰ্চ কৰিব পাৰে ইন টেলিগ্ৰাম লগতে ইফ ইউ আৰ নিউ টু দিছ ইউটিউব চেনেল আপোনালোকে এই চেনেলটো ডেফিনেটলি ছাবস্ক্ৰাইব কৰিব এণ্ড অন কৰিব ফৰ নটিফিকেশ্যন বিকজ আই হোপ যদি আপোনালোকে প্ৰিপেৰেশ্যনত ৰিলেটেড হৈ আছে ফৰ APSC বা UPSC দিছ চেনেল উইল বি ভেৰি মাছ হেল্পফুল ফৰ ইউ চ' থেংক ইউ ভেৰি মাছ ফৰ ইয়াৰ টাইম এণ্ড এটেনশ্যন আই হোপ যে আপোনালোকে ছেশ্যনটো ভাল পালে জাষ্ট লাইক আদাৰ ছেশ্যনছ এণ্ড যদি ভাল পালে ডেফিনেটলি শ্বেয়াৰ ইট উইথ ইয়ৰ ফ্ৰেণ্ডছ এণ্ড ইয়ৰ ফেলো এস্পাইৰেণ্টছ and join this Telegram channel to get the session PDF and the handwritten PYQ of this session. So thank you very much. Have a great day. APSC PYQ আমি পিক কৰোঁ সেই PYQ আমি টপিক আমি থিম প্ৰপাৰ আমি এনালাইচিছ কৰোঁ সেই টপিকটোৰ ওপৰত আমি এটা ৰেডিমেড কনক্লুজন ইন্ট্ৰডাকশ্যন আমি ৰেডি কৰি ৰাখোঁ এণ্ড আমি ভেলু এডিশ্যন কণ্টেণ্ট প্ৰিপেয়াৰ কৰা হয় এণ্ড ছেইম বস্তু আমাৰ টেলিগ্ৰামত প্ৰভাইড কৰা হয় দ্য ছেইম ভেলু এডিশ্যন মেটেৰিয়েল এজ ৱেল এজ আমি ব্ৰেইনষ্টৰ্মিং কৰিবলৈ ট্ৰাই কৰোঁ চ' মই আপোনালোকক এটা এছুৰেঞ্চ দিবলৈ বিচাৰিছোঁ যে যদি আপোনালোকে নিজৰ প্ৰিচিয়াছ টাইম নিজৰ শ্বেডিউলৰ পৰা যদি আপোনালোকে টাইম ওলাই এই ভিডিঅ'টো আপোনালোকে চাবলৈ বিচাৰিছে বা চাই আছে আপোনালোকে তেনেহ'লে আই উইল মেক চিয়'ৰ যে আপোনালোকে যদি নিজৰ 20-25 মিনিটছ এই ভিডিঅ'টোত ইনভেষ্ট কৰে then definitely you will learn one topic related to mains and you will definitely learn how to answer a question with good value addition apuni keneke eta bhal language use koribo keneke apnaloke powerful keywords keneke apnaloke phrase use koribo so that apnalokor answer bur olop enrich hoy dekhibole bhal hoy keneke apnaloke question to multiple dimension bhagai likhibo hoyne so mainly ami ebur topic aji discuss korim so